Babu, ven, ven. Eso, eso, eso. Eso. এইটো হৈছে নলবাৰীৰ মানে যিটো ৰেলৱে ষ্টেচনৰ শিৱ মন্দিৰ। আজি মই 10 বছৰৰ অধিক এই মন্দিৰত মানে শিৱক স্তুতি কৰিছোঁ, শিৱক ভাবিছোঁ, মানে শিৱক চিন্তা কৰিছোঁ এই মন্দিৰতে ৰাতিপুৱাই। যিহেতু মই নলবাৰী ডিষ্ট্ৰিক্ট আহিলোঁ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ পৰা, এতিয়া ষ্টেচনৰ লগত সম্বন্ধটো মোৰ খুব কম হ'ব, সেইকাৰণে আজি শাওণৰ মাহৰ শেষ দিনৰ দিনা আমি এই নলবাৰী ৰেলৱে ষ্টেচনৰ শিৱ মন্দিৰত মানে শিৱক আৰাধনা কৰিবলৈ আহিছোঁ। মোৰ মিছেছ আহিছে, মোৰ ল'ৰা হিমু আহিছে, বাবু এয়া ষ্টেচন ট্ৰেইন যাই আছে, ট্ৰেইন চাওক, ট্ৰেইন যাই আছে ষ্টেচনৰ ওচৰতে, যিটো ষ্টেচনৰ শিৱ মন্দিৰ। আমি ইয়াতে অলপ মানে শিৱৰ প্ৰসাদৰ আমি মানে যোগাৰ কৰি আছোঁ, মোৰ মিছেছে কৰি আছে। আমাৰ হিমুৱে হিমু বাবু দৌৰি আছে, হিমু বাবু চোৱা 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 চোৱা। আৰু এইটো হ'ল মানে নলবাৰীৰ যিটো ৰেলৱে অভাৰব্ৰিজৰ যোৱা ৰাস্তা, এইটো সংযোগ হৈছে এনেকৈ। এডাল হৈছে আহত গছ, যত জীৱ তত শিৱ। এই শিৱ মন্দিৰৰ কমিটিৰ মানে কমিটিৰ কৰ্মীসকলে ইয়াতে জীৱক জীয়াই ৰাখিছে গছ ৰোপণ কৰি, সেইকাৰণে আমি কম যত জীৱ তত শিৱ, য'ত জীৱ থাকে ত'তে শিৱ থাকিব। বাবু পানীয়ে জীৱক ৰক্ষা কৰিব, সেইকাৰণে এই শিৱৰ লিংগত পৰা পানীখিনি মানে জীৱৰ সৃষ্টি কৰিব, সেইকাৰণে পানী টপ টপকৈ শিৱলিংগত পৰি আছে। চোৱা, সেইকাৰণে আমি যিহেতু শিৱৰ পুৰিটো মানে ক্ষেত্ৰতে মানে বিজ্ঞানসন্মত দৃষ্টিভংগী আছে, সেইকাৰণে আমি শিৱক আৰাধনা কৰিবলৈ আহিছোঁ। বন্তি জ্বলাইছে নিছে, পানী আৰু গাখীৰ মানুহৰ প্ৰাণ, প্ৰাণ ৰক্ষাৰ কাৰণে শিৱক আমি এই গাখীৰ পানীৰে আৰাধনা কৰিবলৈ আহিছোঁ। যিহেতু যত জীৱ তত শিৱ,
মানে জীব জিয়াই থাকবলে পানির প্রয়োজন, শীত থাকিব। সেই কারণে আমি যত দ্বীপ তত দ্বীপ শিবক আমি আরাধনা করবলে আছো, নিজে যে আরাধনা করার ব্যস্ত ময়ও করে আছো, আর মন লড়া করব। বাবু বাবু ফুলি আছে, ফুলে ব্যাপার দিয়ে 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 আবার বাবু দিয়ে আমার বাবুয়ে শিব পুরা আলোচনা করেছে। পানিয়ে হল প্রাণ, এই প্রাণী প্রাণ, এই পানির দ্বারা জীবন সৃষ্টি হয়, জীব জিয়াই থাকে। যেহেতু শিব মানে জীব, এই শিব ইয়া পানি ঢালিছো, পানি দিছো, তেতিয়াহলে এই পানিয়ে জীব জিয়াই রাখি। ওম নমঃ শিবায় নমঃ নমঃ, ওম চিদানন্দায় নমঃ নমঃ, ওম সদগুণধর নমঃ নমঃ, ওম নমঃ শিবায় নমঃ নমঃ, ওম চিদানন্দায় নমঃ নমঃ, ওম সদগুণধর নমঃ নমঃ, ওম নমঃ শিবায় নমঃ, ওম নমঃ শিবায় নমঃ, ওম নমঃ শিবায় নমঃ। ওম বাবু বাবু চ বাবু আইবে না, নর্থ ইস্ট এক্সপ্রেস দিল্লির পর আইছে, আমি কালকে যাব। ধন্যবাদ বাবু। হনুমান হনুমানের মানে কিমানটা নাম কলা? আঠটা নাম ইতিমধ্যে আপনার শুনালে, সে মানে ভালকে কব পারা নাই যদিও, তথাপিও হনুমানের আঠটা নাম মানে কইছে আর ঠিক স্পষ্ট হওয়া নাই। সাবা ভিডিও করি।